zaman sama lunga. সমন্বয় আৰু সম্প্ৰীতিৰ এনাজৰীক মূল মন্ত্ৰ হিচাপে লৈ টাই আহোম যুৱ পৰিষদ অসম টাইপা আৰু ৰংপুৰ মেলা আয়োজক সমিতিয়ে 2011 চনৰ পৰা ৰংঘৰ বাকৰিত আনুষ্ঠানিকভাৱে ৰংপুৰ মেলা আয়োজন কৰি আহিছে। তাহানিতে 1699 খ্ৰীষ্টাব্দত স্বৰ্গদেউ ৰুদ্ৰসিংহই এই ইয়াতে ৰংঘৰ সজাই ইয়াৰ পৰা ৰজা প্ৰজা সকলোৱে বিভিন্ন খেল ধেমালি আৰু বিহু হওক অন্যান্য অনুষ্ঠানবিলাক পৰিৱেশন আৰু উপভোগ কৰাৰ এটা সুবিধা প্ৰদান কৰিছিল। আৰু আমিও নৱপ্ৰজন্মৰ মাজত ক্ৰমান্বয়ে হেৰাই যাব ধৰা যিবিলাক পৰম্পৰাগত খেল ধেমালি আছিল, ম'হ যুঁজ হওক, কড়ি খেল, ধূপ খেল, ৰছী টনা, পিছল খুটাত বগোৱা, টাংগুটি, বিভিন্ন ধৰণৰ যিবিলাক আমাৰ পৰম্পৰাগত চহা জীৱনৰ গ্ৰাম্য জীৱনৰ যিবিলাক আমাৰ পুৰণি খেল আছিল, এই খেলসমূহবিলাক আমি পুনৰ উদ্ধাৰৰ এটা প্ৰচেষ্টা আমি হাতত লৈছিলোঁ। ৰংপুৰ নগৰৰ আৰু ৰংঘৰৰ প্ৰাচীন ঐতিহ্য পুনৰ উদ্ধাৰ প্ৰচাৰ আমি এটা পদক্ষেপ লৈছিলোঁ আৰু লগতে শিৱসাগৰ জিলাত যাতে পৰ্যটনটো উদ্যোগে প্ৰাণ পাই উঠে তাৰ বাবে আমি এটা পদক্ষেপ আমি গ্ৰহণ কৰিছিলোঁ। গতিকে এই সকলোখিনি লৈ ৰংপুৰ মেলা আগবাঢ়িছে আৰু আজি চতুৰ্থ বৰ্ষত ভৰি দিছে। গতিকে মই সকলো ৰাইজৰ আজি সহায় সহযোগিতা আমি উপস্থিতি কামনা কৰিছোঁ আৰু ইয়াত বিভিন্ন
জনগোষ্ঠীয় সাংস্কৃতিক দলসমূহে যথাক্রমে ইয়াত সাংস্কৃতিক কার্যসূচীসমূহ তেখেতসকলে পরিবেশন করব। গতি আমি সকল রাইজর আজি সহায় সহযোগিতা কামনা করছো আর তাহানিতে স্বর্গদেউ সকলে রংঘর বাকরি সকল জাতি জনগোষ্ঠী মিলি যে জাতি গঠন প্রক্রিয়া পাতনি মেলেছে সকলে মিলি একেলগে রং রহস করে আমার মাজত সমন্বয় সম্প্রীতির যুক্ত এনাজয় কটকটিয়া করেছিল তেনে ধরনের একটা পরিবেশ আজি ইয়াত বিভিন্ন জাতি জনগোষ্ঠী অংশগ্রহণ আর উপস্থিতিত সকল রাইজে দেখবলে পাব। আজি আমি ঐতিহাসিক মহ যুঁজটো কিছু সময়ের পাছতে হব। ইয়াত ইতিমধ্যে 10 জোড়ামান মহে যুঁজার কথাটা আমাকে ইতিমধ্যে নিশ্চিতি প্রদান করেছে আর প্রায় 30,000 দর্শক ইয়াত সম